আই হোপ সকলে ভালে আছে। আজি এইটো ভিডিঅ'ত মোৰ মৰমৰ এছিষ্টেণ্ট কেণ্ডিডেট আছে, চ' তোমালোকৰ কাৰণে এটা সৰু মেছেজ লৈ আহিছোঁ। মই কি ক'ম তোমালোকক, মই কেইটা ইমান ভিডিঅ' বনাই দিছোঁ, এইটো মেছেজ যে এইটো ভিডিঅ'ৰ মাধ্যমৰ জৰিয়তে বা এইটো মাধ্যমৰ জৰিয়তে মই বহুত সেইটো ইনফৰ্মেশ্যন দিছিলোঁ, কিন্তু তথাপি তোমালোকে বুজি পোৱা নাই। আকৌ ৰিকুৱেষ্ট কৰিছা যে এইটো ভিডিঅ' লৈ আহিব লাগে, চ' আজি আকৌ লৈ আহিছোঁ। কাৰণ প্ৰত্যেকদিনা ফিজিকেল চেণ্টাৰৰ যদি আমি আপডেট চাওঁ, সিহঁতৰ বেলেগ বেলেগ হৈ আছে। চ' ইয়াৰ কাৰণে আমাৰ SSC অসমৰ কেণ্ডিডেটসকলৰ কোনো দায় নাই। এইবিলাক হ'ল চেণ্ট্ৰেল ফ'ৰ্চৰ কাৰণে, সিহঁতে কিভাৱে কি কৰি থাকে সিহঁতে জানে। চ' কেইটামান কুৱেশ্যনৰ এনচাৰ মই ইয়াৰ জৰিয়তে দিম। OBC কেণ্ডিডেটে হওক বা ST SC বা EWS কেণ্ডিডেটে হওক, কোনো কথা নাই, হওক প্ৰায়ভাগ কেণ্ডিডেটৰ কাৰণে এইটো ভিডিঅ' মোষ্ট ইম্পৰ্টেণ্ট হয়। প্ৰথমে EWS কেণ্ডিডেটসকলে কৈ আছে, সিহঁতৰ মেছেজৰ এনচাৰটো দিম যে সিহঁতে যিটো চাৰ্টিফিকেট ছাবমিট কৰি আহিলে EWS, কিছুমানৰ 2023 আছে লাষ্টলৈকে, বাৰু সিহঁতে কৈ আছে দাদা মোৰ একচেপ্ট কৰিলে। মানে কৈ আছে দাদা 2024 যে আমি দি আহিলোঁ ডকুমেণ্টছ, এতিয়া এতিয়া কি হ'ব, আমাৰ ৰিজেক্ট হ'ব নেকি, সিহঁতে এইটো কুৱেশ্যন কৰি আছে। বহুতে কৈ আছে যে OBC NCLৰ নিচিনা আমাৰো এনেকুৱা প্ৰব্লেম হ'ব নেকি, যে ফাইনেল মেৰিট অহাৰ আগতে আমাৰো ৰিজেকশ্যন শ্লিপ আহিব নেকি, এনেধৰণৰ কুৱেশ্যন কৰি আছে। চ' এইটো ভিডিঅ'ৰ মাধ্যমতে EWS কেণ্ডিডেটৰো ডাউট ক্লিয়াৰ কৰি দিম, লগতে OBC কেণ্ডিডেট, SC ST UR কেণ্ডিডেট, অল কেটাগৰী কেণ্ডিডেটসকলৰ ডাউট মই ক্লিয়াৰ কৰি দিম এইটো ভিডিঅ'ৰ মাধ্যমত। চ' ভিডিঅ'টো তোমালোকে লাষ্টলৈ চাবা, আধাতে স্কিপ কৰি নিদিবা। আৰু লগতে আৰু এটা কথা, EWSৰ কেটাগৰীৰ কেণ্ডিডেটসকলে যিসকলে 2024 বা 2023 লাষ্টলৈকে ভেলিডিটি থকা চাৰ্টিফিকেট যদি ছাবমিট কৰি আহিছা, তোমালোকে তোমালোকে বেলেগৰ কথা শুনা বাদ দিয়া, ইউটিউব বৰ্তমান দেখা বাদ দিয়া, তোমালোকে চাগে নিজে আইডিয়া কৰিব পাৰা যে কাট অফ কিমান যাব, কিমান কাট অফ SSC যদি যাব। আগতে তোমালোকে ভৰ্তি প্ৰক্ৰিয়া দেখি আহিছা, SSC যদি আগতেও দি আহিছা, তোমালোকে আইডিয়া পোৱা। চ' ইউটিউব চেনেলৰ বৰ্তমান ইউটিউবৰ কথাবিলাক বাদ দিয়া, আৰু বেলেগে কিবা কোৱা কথাবিলাক শুনা বাদ দিয়া। যিহেতু তোমালোকে বেলেগৰ পৰা কিবা এটা শুনিবা, শুনাৰ লগে লগে মোৰ তাত কল কৰিবা, SMS দিওঁ। কল কৰা SMSৰ কাৰণে মই বেয়া নাপাওঁ, কাৰণ ইনফৰ্মেশ্যন কিবা যদি প্ৰব্লেম হয়, ল'ৰাবিলাক প্ৰব্লেম হ'লে মোৰ তাত কল কৰে, বহুত ভাল লাগে। আৰু কিবা এটা চলিউশ্যন দিলে মই নিজৰ ওপৰত প্ৰাউড ফিল কৰোঁ যে মোৰ দ্বাৰা কি কোনোবা এজন ল'ৰা যদি ভাল হয়, সিহঁতৰ ফেমিলি নিজৰে ভাল লাগিব, এইটো কোনো কথা নহয়। কিন্তু কিছুমান বেলেগৰ কথা শুনি তোমালোকে ফোন কৰা বা এই কৰা মই বেয়া নাপাওঁ, তথাপি অলপ ভাবোঁ কথাবিলাক যে তোমালোকৰ মাইণ্ডত কেনেকৈ ড্ৰাইভাৰ্ট হৈ আছে মাইণ্ড বেলেগৰ কথা শুনি। কাৰণ তোমালোকৰ EWSৰ কুৱেশ্যন এটাই হ'ল যে আমি 2024ৰ ছাবমিট কৰি আহিছোঁ, সেইটো ৰিজেকশ্যন লেটাৰ আহিব নেকি। মই তোমালোকৰ এবাৰ এইটো তিনিটা ভিডিঅ' হ'ব মোৰ, মই আকৌ লাষ্টবাৰ কৈ আছোঁ, তোমালোকৰ কোনো ৰিজেকশ্যন নাহে, তোমালোকৰ কোনো ধৰণৰ টেনশ্যন নল'বা। মাৰ্ক পাইছা, মেডিকেল ফিজিকেল ফিট হৈছে, আৰামত ঘৰত থাকা, চ' ওচৰৰ পাছৰ আলহী আছে, অলপ ভালকৈ চোৱা চিতা কৰি অলপ ফুৰিব যোৱা, বাইক ইমান নচলাবা, শান্তিত থাকা। ফাইনেল মেৰিটৰ কাৰণে তোমালোকক ৱাইটিং কৰা, আৰু নিজৰ যিখিনি কৰিব লগা আছে কৰি লোৱা, কাৰণ মেৰিট লিষ্ট অহাৰ পিছত কিন্তু জইনিঙৰ কাৰণে ইমান টাইম নাপাবা। এইটো হ'ল EWSৰ কেণ্ডিডেটসকলৰ কাৰণে। তাৰপিছত এতিয়া ক'ম OBCৰ। OBCৰ কেইটামান চেণ্টাৰত এতিয়া আগতে প্ৰব্লেম দেখা দিছিল, কিন্তু 2024ৰ চাৰ্টিফিকেট NCL ছাবমিট কৰি আছে, কিন্তু খটখটি আৰু দুটা চেণ্টাৰত, তাতে কিন্তু সিহঁতে ল'ৰা ছোৱালী তাৰমানে কেণ্ডিডেট কোৱালিফাই কৰাৰ পিছত ফিজিকেল সিহঁতক ঘৰত পঠাই দিছে যে 2023 তোমালোকে বনাই লৈ অহা বেক ডেটত বা কিবা এটা লৈ অহা 2023 এনেকৈ কিবা সিহঁতে পঠাইছে। কিন্তু অলৰেডি CRPFবিলাক মোৰ ঘৰৰ ওচৰতো তিনিজন আছে, সিহঁতেও আহিছে, মোৰ তাত কল কৰিছিল, বেলেগ ডিষ্ট্ৰিক্টৰো আহিছে। এতিয়া দুটা চেণ্টাৰ আৰু দুটা চেণ্টাৰ, টোটেল তিনিটা নহয়, সিহঁতে কৈ আছে দাদা হেৰি এতিয়া আমি কি কৰিম। মই আগতেও কৈছোঁ যে তোমালোকে DC অফিচত যোৱা, বেলেগ ডিষ্ট্ৰিক্টৰ পৰা DC অফিচৰ পৰা মেছেজ লৈ সিহঁতে ফিট একচেপ্ট কৰিছে, সিহঁতে মেডিকেল ফিট আহিছে। চ' সিহঁতেও কালি গৈছিল, কালি যাই দুদিনমান আগতে গৈছিল, সিহঁতে কালি নহয় চৰি DC অফিচত যাই সিহঁতে গৈছে, DC মেছেজ লিখি ধুনীয়াকৈ সিহঁতেও নৰ্মেলত লৈ গৈছে। চ' যাৰ এতিয়া প্ৰব্লেম হৈ আছে, মই কওঁ যে চেণ্টাৰৰ পৰা পঠাই দিছে ঘৰত, তোমালোকে মেছেজ লিখি লৈ যোৱা, যদি বেক ডেটত নিদিয়ে DC ছাৰক কোৱা, তাই মেছেজ লিখি আৰামছে একচেপ্ট কৰিব, এইটো 100% মই চিয়'ৰ দিলোঁ। যদি একচেপ্ট নকৰে মোক কল কৰি জনাব যে আপুনি মিছা কথা কৈছিল, চ' এইটো মোক তোমালোকে মোক জনাব, 100% তোমালোকৰ
একসেপ্ট করব। আর এতিয়া কুয়েশনটো হল এতিয়া বাকি যাক 2024 একসেপ্ট করেছে সিহতে এইটু দেখি আর এইটু শুনি সিহতে কয়ে আছে দাদা সিহতে যদি 2023 কারণে যদি ডিফেন্স বনাবলে পঠাইছে তেনহলে 2024 আমার একসেপ্ট করিলে মোরটো একসেপ্ট করিলে সো দাদা এতিয়া কি মোর রিজেকশন আহিব নাকি? বহুত টেনশন কি কম বারো, এইটো স্বাভাবিক হয় টেনশন লওয়াটো, কি ইমানো টেনশন লব নালাগে। মই এতিয়া আকো লাজবার কৈ আছো আজি পৰা এইটো ভিডিও লৈ নাহো তোমালোকৰ রিজেকশন নাহে, ডকুমেন্টস ভেরিফিকেশন বাকি ফিড হৈছে, এতিয়া তোমালোকে জাস্ট ওয়াইটিং কৰা যে ফাইনাল মেরিট কেতিয়া আহিব আৰু ফিজিক্যাল কমপ্লিট হওয়ার পিছত ফাইনাল মেরিট কেতিয়া আহিব, তোমালোকৰ জয়নিং কেতিয়া হব, এইখিনি কারণে ওয়াইটিং করা, বাকি এইবিলাক তোমালোকে টেনশন বাদ দিয়া। ঠিক তেনেদরে OBC ইউআর ক্যাটাগরি যদি ডোমিসাইল বনাই লৈ গৈছা নতুন 24-ৰ, নো প্রবলেম, কোনো ধরনের প্রবলেম নাই। এটা ইউআর ক্যাটাগরি টেনশন লোক ধরেছে আর STSC সিহতর সার্টিফিকেটের টেনশন লোক ধরেছে, তোমালোকক কোনো ধরনের কোনো প্রবলেম নহব। মই কলো আছো নহয় লাস্ট তোমালোকে জানাবা যে মই মিছা কথা কইছো বলে বা সঁচা কথা কইছো। সো আজি সেই কারণে কইছো যদি গুটে তোমালোকে ফিট হয়ে আহিছা মেডিকেল কেদিন যদি ঘর থাকা, কারণ এপয়েন্টমেন্ট লেটার অহার পিছত এনেকুৱা অবস্থা হয়ে যাব তোমালোক ঘর যেতে আহিব নোৱাৰিবা ট্রেনিংৰ টাইমত এতিয়া কিমান বেয়া লাগিব চাবা। এতিয়া যদি ঘৰত বহি আছে নিজে কিবা কাম আছে কৰি কৰি থাকা, নহলে যদি কোনো কাম নাই এনে ঘৰত আছা নাম্বাৰ ভালেই আছে তোমালোকৰ, তেনেহ'লে আলহী ঘৰত ফুৰিব যোৱা অলপ ইফালে ইফালে ফুৰা মনটো অলপ ভাল কৰা, বাকী এইবিলাক ডিপ্ৰেশ্যনত ভুগি নাথাকিবা। চ' নিজৰ ফ্ৰেণ্ডৰ লগত টাইম পাৰ্টিচিপেট কৰা, নহ'লে এনেই অকলে অকলে বহি থাকিব বহুত টেনশ্যন ধৰি। আজি ভিডিঅ' এইটোৱে আছিল, জয় হিন্দ।